মধ্য প্ৰদেশৰ উজ্জয়িনীত সৃষ্টি হল ইতিহাস প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্বোধন কৰিলে বহু চৰ্চিত বহু কথিত মহাকাল লোক কৰিডৰ 850 কোটি টকা ব্যয়ৰে নিৰ্মাণ কৰি উলিওৱা হৈছে মহাকাল লোক কৰিডৰৰ প্ৰথম পৰ্যায় পুৰাণ মহাকাব্যত বৰ্ণিত হিন্দুসকলৰ উপাস্য দেৱতা মহাকাল অৰ্থাৎ শিৱৰ বহু লক্ষাধিক বছৰ পুৰণি মহাকালেশ্বৰ মন্দিৰক হাঙৰি নিৰ্মাণ কৰা হৈছে এই মহাকাল লোক নামৰ 900 মিটাৰ দীঘল কৰিডৰ তথা পথ অযোধ্যাৰ ৰাম মন্দিৰৰ পাছত সমগ্র দেশৰ কোটি কোটি হিন্দু ধৰ্মাৱলম্বী লোকৰ দৃষ্টি নিবদ্ধ হৈ আছে এই মহাকাল লোক কৰিডৰ প্ৰকল্পত পিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি দেশবাসীক অৰ্পণ কৰা এই হুবিখাল কৰিডৰৰ বিশেষত্বলোকি কিয় দেশবাসীৰ আগ্ৰহ আৰু কৌতূহলৰ কেন্দ্ৰবিন্দু হৈ পৰিছে এই মহাকাল লোক কৰিডৰ আধ্যাত্মিক নগৰী ৰূপে বিশ্বব্যাপী খ্যাতি থকা উজ্জয়িনীৰ মহাকালেশ্বৰ মন্দিৰক ন ৰূপত প্ৰতিষ্ঠা কৰাৰ উদ্দেশ্যে নিৰ্মাণ কৰি উলিওৱা হৈছে এই মহাকাল লোক কৰিডৰ হিন্দু ধৰ্মাৱলম্বী লোকৰ উপাস্য দেৱতা শিৱৰ মহাত্ম অধিক আকৰ্ষণীয় ৰূপত প্ৰতিষ্ঠা কৰাৰ উদ্দেশ্যে কেন্দ্ৰীয় চৰকাৰৰ প্ৰত্যক্ষ সহযোগত এই নিৰ্মাণ কাৰ্য সফল কৰিবলৈ সৰ্বশক্তি প্ৰয়োগ কৰিছে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে মধ্যপ্ৰদেশৰ ৰাজধানী ভূপালৰ প্ৰায় 200 কিলোমিটাৰ দূৰত্বত অৱস্থিত উজ্জয়িনীৰ মহাকালেশ্বৰ মন্দিৰলৈ প্ৰতি বছৰে লাখ লাখ ভক্তৰ সমাগম ঘটে এতিয়া এই মহাকাল লোক কৰিডৰ নিৰ্মাণ সম্পূৰ্ণ হলে ভক্তসকলে লাভ কৰিব পূৰ্বে লাভ নকৰা অভূতপূৰ্ব কিছু অভিজ্ঞতা মহাকালেশ্বৰ মন্দিৰলৈ যোৱাৰ পথ তথা মহাকাল লোক কৰিডৰ আৰম্ভ হৈছে এক বিশাল সুদৃশ্য তোৰণেৰে এই তোৰণত স্থাপন কৰা হৈছে ভগৱান শিৱৰ বাহন ৰূপে খ্যাত নন্দীৰ সুবিশাল মূৰ্তি নন্দীদ্বাৰ ৰূপে নামকৰণ কৰা এই তোৰণখনত লগতে স্থাপন কৰা হৈছে 10টাকৈ দিগপাল আৰু বিভিন্ন সুদৃশ্য মূৰ্তি অংকিত 8টাকৈ পৃথক স্তম্ভ ইয়াৰ উপৰি 900 মিটাৰ দীঘল পথছোৱাত স্থাপন কৰা হৈছে সৰ্বমুঠ 108টা স্তম্ভ 192টা মূৰ্তি আৰু 53খন সুদৃশ্য পেইণ্টিং এই পেইণ্টিংসমূহত খোদিত কৰা হৈছে শিৱপুৰাণৰ বহু জনপ্ৰিয় কাহিনী নন্দীদ্বাৰৰ লগতে স্থাপন কৰা হৈছে পিনাকীদ্বাৰ নামৰ আন এখন প্ৰৱেশ তোৰণ ৰাজস্থান গুজৰাট আৰু উৰিষ্যাৰ কাৰিকৰে সাজি উলিয়াইছে এই বিশেষ তোৰণ তথা সমগ্ৰ কৰিডৰটোৰ বিভিন্ন মূৰ্তি পেইণ্টিং ইত্যাদি ৰাজস্থানৰ বিখ্যাত বাছি পাহাৰপুৰৰ পৰা অনা এই মূল্যৱান চেনষ্টোনেৰে নিৰ্মাণ কৰা হৈছে এই সকলোবোৰ প্ৰতিমা নন্দীদ্বাৰেদি প্ৰৱেশৰ পাছত এতিয়াৰে পৰা ভক্তসকলে প্ৰথমে দৰ্শন লাভ কৰিব শিৱৰ পুত্ৰৰূপে পৰিচিত ভগৱান গণেশৰ মূৰ্তি আৰু তাৰ পাছত সুবিশাল ত্ৰিশূল স্থাপন কৰা হৈছে এই গণেশ মূৰ্তিৰ ঠিক কাষতে দক্ষিণৰ জনপ্ৰিয় চলচ্চিত্ৰ বাহুবলীৰ ছেট নিৰ্মাণৰ সৈতে জড়িত কলাকুশলীৰ এই বিশাল মূৰ্তি স্তম্ভ আদি নিৰ্মাণ কৰিছে ৰ'দ বৰষুণ বতাহে সহজে ক্ষতি কৰিব নোৱাৰা সামগ্ৰীৰে প্ৰস্তুত কৰি উলিওৱা এই মহাকাল কৰিডৰৰ আয়ুস অতি কমেও 100 বছৰ বুলি কোৱা হৈছে ইপিনে মুখ্য দুৱাৰৰ সমীপতেই ভক্তসকলক এতিয়াৰে পৰা আকৰ্ষণ কৰিব এক বিশাল কমলকুণ্ডই এই কমলকুণ্ড হৈছে এটা বিশাল শিৱমূৰ্তিক আগুৰি থকা পদুম ফুলৰ ভাস্কৰ্যৰে সুসজ্জিত কৃত্ৰিম পানীৰ ফুৱাৰা সংযোজিত এটা সুবিশাল পুখুৰী কেৱল দিনৰ পোহৰতে নহয় সূৰ্যাস্তৰ পাছতো এক অলৌকিক ৰূপেৰে সজোৱা হৈছে এই মহাকাল কৰিডৰ মূলত আধ্যাত্মিক নগৰী উজ্জয়িনীলৈ অধিক ভক্ত তথা পৰ্যটকক আকৰ্ষণ কৰিবলৈকে এই মহাকাল কৰিডৰক সজোৱা হৈছে বুলি অব্যাহত আছে অন্তহীন চৰ্চা আমি আজি এই সুবিশাল নিৰ্মাণৰ বিষয়ে আপোনালোকক যিদৰে অৱগত কৰিবলৈ প্ৰয়াস কৰিছোঁ এয়া নিশ্চয়কৈ এক কথাত সম্পূৰ্ণ নহয় এতিয়াৰে পৰা উজ্জয়িনীৰ মহাকালেশ্বৰ মন্দিৰলৈ যাব খোজা ভক্তসকলে যথাস্থানলৈ গ'লেহে প্ৰকৃতাৰ্থত উপলব্ধি কৰিব পাৰিব এই বিশাল নিৰ্মাণৰ অভূতপূৰ্ব অভিজ্ঞতাৰ সোৱাদ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ